মঞ্চতে কিয় অগ্নি শর্মা হল কৈলাশ খেৰ, খেলো ইণ্ডিয়াক লৈ অসন্তুষ্ট কৈলাশ খেৰ, গৃহস্থ ভাল হলেহে অতিথিয়ে ভাল পাব, এই মন্তব্য কৈলাশ খেৰৰ। লক্ষ্ণৌত অৱস্থিত খেলো ইণ্ডিয়া ইউনিভাৰ্চিটিৰ এক অনুষ্ঠানত অংশ ল'বলৈ বৃহস্পতিবাৰে লক্ষ্ণৌত উপস্থিত হয় জনপ্ৰিয় শিল্পী কৈলাশ খেৰ। কিন্তু মঞ্চত উপস্থিত হৈ তেওঁ আয়োজক মণ্ডলীৰ বিৰুদ্ধে তীব্ৰ ক্ষোভ উজাৰে। তেওঁ মঞ্চতেই আয়োজক মণ্ডলীক উদ্দেশ্যি কয়, এয়া কি ধৰণৰ খেলো ইণ্ডিয়া, এনেকৈ হয় নেকি খেলো ইণ্ডিয়া, এনেকৈ অনুষ্ঠিত হোৱাটো উচিত নহয়। উল্লেখ্য যে অনুষ্ঠানত অংশ ল'বলৈ যোৱাৰ সময়ত তেওঁ প্ৰায় এঘণ্টাৰো অধিক সময় ভিৰত ৰৈ যাবলগীয়া হৈছিল। এই অনুষ্ঠানটো 25 মে'ৰ পৰা 3 জুনলৈ লক্ষ্ণৌত অনুষ্ঠিত হ'ব। ইয়াৰে কিছুসংখ্যক খেল গোৰখপুৰ আৰু গ্ৰেটাৰ নয়ডাত অনুষ্ঠিত হ'ব। ভাষণৰ প্ৰসংগৰে কাক লক্ষ্য কৰি ল'লে শিল্পী কৈলাশ খেৰে, যোগীৰ ৰাজ্যতেই যোগীক সমালোচনা গায়কৰ। এই অনুষ্ঠানটো উদ্বোধন কৰিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। প্ৰধানমন্ত্ৰীগৰাকীয়ে অনুষ্ঠানত অংশ লৈ দীঘলীয়া ভাষণ দিছিল। প্ৰধানমন্ত্ৰী মোদীয়ে ভাৰ্চুৱেলি উদ্বোধন কৰা অনুষ্ঠানটোত উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথ, কেন্দ্ৰীয় খেল মন্ত্ৰী অনুৰাগ ঠাকুৰো উপস্থিত আছিল। খেলো ইণ্ডিয়াৰ মূল থিম ছংটো পৰিৱেশন কৰিছে কৈলাশ খেৰে। কৈলাশ খেৰে কয়, ব্যৱহাৰ শিকক, এক ঘণ্টা সময় মোক ৰখালে, ইয়াৰ পিছত ভদ্ৰতা নামৰ কিবা থাকিল জানো, খেলো ইণ্ডিয়া প্ৰকৃততে কি, খেলো ইণ্ডিয়া তেতিয়া হ'ব যেতিয়া আমি সকলো সন্তুষ্ট হ'ম, ঘৰৰ মানুহ সুখী হ'লেহে বাহিৰৰ মানুহ সুখী হ'ব, কাম কেনেকৈ কৰিব লাগে তাৰ জ্ঞান নাই, কিন্তু ভাষণ দিবলৈ দিলে কোনে পায় আৰু, নকওঁ দিয়ক। আন এটা ভিডিঅ'ত তেওঁক তেওঁৰ লাইভ পাৰফৰ্মেঞ্চৰ সময় কমাবলৈ কোৱা হৈছিল। সেই ভিডিঅ'টোত তেওঁ কৈছে, তেওঁক যদি অনুষ্ঠান পৰিৱেশনৰ বাবে আমন্ত্ৰণ জনোৱা হয় তেন্তে তেওঁক 1 ঘণ্টাৰ পৰা 1 ঘণ্টা 50 মিনিট সময় দিয়াটো প্ৰয়োজন। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।